জম্মু আৰু কাশ্মীৰৰ কঠোৰ সুৰক্ষা বেষ্টনীৰ মাজত দুটাকৈ এয়াৰফৰ্চ ষ্টেচনত সংঘটিত হৈছে দুটাকৈ ভয়ংকৰ বিস্ফোৰণ। দেওবাৰে পুৱা নিশা দুটাকৈ বিস্ফোৰণ সংঘটিত হয়। সেনাবাহিনীৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি পুৱা নিশা 1:37 আৰু 1:42 এয়াৰফৰ্চ ষ্টেচনটোৰ আভ্যন্তৰত সংঘটিত হয় এই বিস্ফোৰণ দুটা। বিস্ফোৰণ দুটাত কোনো সামৰিক লোক হতাহতৰ বাতৰি এই মুহূৰ্তলৈকে অহা নাই। সেনাবাহিনীৰ সূত্ৰৰ মতে বিস্ফোৰণ দুটাত বায়ুসেনাৰ কেন্দ্ৰটোৰ বিশেষ ক্ষতি হোৱা নাই। বিস্ফোৰণ দুটা কেনেকৈ সংঘটিত হৈছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। সেনাবাহিনীয়ে ঘটনাৰ সন্দৰ্ভত তদন্ত আৰম্ভ কৰা বুলি প্ৰকাশ কৰিছে। ইতিমধ্যে বোম স্কোৱাড আৰু ফৰেন্সিক দলৰ সদস্যসকল গৈ তদন্তৰ বাবে বিস্ফোৰণ সংঘটিত বায়ুসেনাৰ কেন্দ্ৰটোত উপস্থিত হৈছে। পুনৰবাৰ জনাইছোঁ, জম্মু আৰু কাশ্মীৰত কঠোৰ সুৰক্ষা বেষ্টনীৰ মাজত থকা এটা এয়াৰফৰ্চ ষ্টেচনত সংঘটিত হৈছে দুটাকৈ বিস্ফোৰণ। দেওবাৰে পুৱতি নিশা দুটাকৈ বিস্ফোৰণ সংঘটিত হৈছে এই এয়াৰফৰ্চ ষ্টেচনত। সেনাবাহিনীৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি পুৱতি নিশা 1:37 আৰু 1:42 এয়াৰফৰ্চ ষ্টেচনৰ আভ্যন্তৰত সংঘটিত হয় এই বিস্ফোৰণ দুটা। বিস্ফোৰণ দুটাত কোনো সামৰিক লোক হতাহতৰ বাতৰি এই মুহূৰ্তলৈকে অহা নাই। সেনাবাহিনীৰ সূত্ৰৰ মতে বিস্ফোৰণ দুটাত বায়ুসেনাৰ কেন্দ্ৰটোৰ বিশেষ ক্ষতিও হোৱা নাই। বিস্ফোৰণ দুটা কেনেকৈ সংঘটিত হৈছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। সেনাবাহিনীয়ে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰা বুলি প্ৰকাশ কৰিছে। ইতিমধ্যে বোম স্কোৱাড আৰু ফৰেন্সিক দলৰ সদস্যসকল গৈ তদন্তৰ বাবে বিস্ফোৰণ সংঘটিত বায়ুসেনাৰ কেন্দ্ৰটোত উপস্থিত হৈছেগৈ। জনাইছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ।